পূজা আহিল। পূজাথলীত উৰুলি শংখ আৰু ঢাকৰ শব্দৰে আধ্যাত্মিক পৰিৱেশ। আনফালে উলাহৰ ঢল, সাজি কাচি অহা ডেকা গাভৰুৰ লগতে কিশোৰ কিশোৰী আৰু কণমানিবোৰক আকৰ্ষণ কৰিবলৈ পূজাথলীৰ চৌপাশে হৰেক ৰকমৰ বিপণী। শাৰদীয় দুৰ্গোৎসৱৰ বতৰত বেলুন পেপা পুতলাৰে ধেমালি কৰাৰ লগতে গৰম গৰম জিলাপিৰ সোৱাদ ল'বলৈ পূজাথলীলৈ যোৱাৰ বাটত বীৰ দি নোপোৱা ভিৰ। পূজাৰ বতৰ যিহেতু জেলেপিটো খাবই লাগিব, সেইটো কাৰণে জেলেপি লৈ যাওঁ বুলি শুনিলোঁ। পূজা আৰু জেলেপিৰ এক এৰাব নোৱাৰা সম্পৰ্ক, একদম এৰাব নোৱাৰা সম্পৰ্ক হয়। জেলেপিয়ে বিক্ৰী হয় সবতকৈ বেছিকৈ। ষষ্ঠী নহয়, পঞ্চমীতে দেখা গ'ল পূজাৰ এই উৎসাহ পৰিৱেশ। বুধবাৰে ষষ্ঠী যদিও এইবাৰ আগদিনাই অৰ্থাৎ মঙলবাৰৰ সন্ধিয়াৰ পৰাই ষষ্ঠীৰ লগ্ন আৰম্ভ হৈছে। সেইবাবে অধিকাংশ পূজা মণ্ডপলৈ মঙলবাৰে দেৱী দুৰ্গাৰ প্ৰতিমা আনি প্ৰতিষ্ঠাৰ আয়োজন চলোৱা হৈছে। আনহাতে পূজাৰ মণ্ডপসমূহতো নতুন নতুন কাৰুকাৰ্য আৰু সৃষ্টিশীলতাৰ চমকেৰে ৰাইজক আকৰ্ষণ কৰিবলৈ আপ্ৰাণ চেষ্টা চলাইছে পূজাৰ আয়োজক সমিতিয়ে। শিলচৰত আবুধাবিৰ হিন্দু মন্দিৰেই নহয়, কলকাতাৰ ভিক্টৰিয়া মেমৰিয়েল দৰ্শনৰ সুযোগ দিছে মধ্য চহৰ সাংস্কৃতিক সমিতিৰ দুৰ্গা পূজা সমিতিয়ে। প্লেটিনাম জুবলি উপলক্ষে এইবাৰ শিলচৰৰ নাৰ্চিংতলা পুখুৰীত ভিক্টৰিয়া মেমৰিয়েলক থিম কৰি 140 ফুট বহল আৰু 70 ফুট ওখ মণ্ডপ সজোৱাৰ লগতে লেজাৰ শ্ব'ৰো ব্যৱস্থা ৰাখিছে পূজা কমিটিয়ে। কেৱল শিলচৰেই নহয়, বৰাকৰ প্ৰতিখন পূজাথলী পূজাৰ আনন্দত উখল মাখল। মণ্ডপলৈ প্ৰতিমা নিয়াৰ প্ৰাকমুহূৰ্তলৈকে কৰিমগঞ্জত বহু শিল্পীয়ে শেষেই কৰিব পৰা নাই প্ৰতিমা নিৰ্মাণৰ কাম। কিন্তু প্ৰতিগৰাকী শিল্পীৰে চেষ্টা যাতে তেওঁৰ পৰশত জীৱন্ত হৈ উঠে মৃন্ময় দেৱ দেৱীসকল। শিলচৰত ভিক্টৰিয়া মেমৰিয়েল, উত্তৰ গুৱাহাটীত ইণ্ডিয়া গেট। উত্তৰ গুৱাহাটীৰ উত্তৰাঞ্চল কলেজ নগৰ দুৰ্গা পূজা সমিতিয়ে এইবাৰ ইণ্ডিয়া গেটৰ আৰ্হি নিৰ্মাণ কৰি ভক্ত দৰ্শনাৰ্থীক আদৰিবলৈ সাজু হৈছে। আনহাতে মহানগৰীৰ সমীপৰ ধাৰাপুৰৰ 100 ছবছৰ পুৰণি এইখন পূজাত ৰাইজক আকৰ্ষণ কৰাৰ বাবে এখনি আদৰ্শ গাঁৱৰ আৰ্হি সজোৱা হৈছে। এই পূজাৰ অন্যতম আকৰ্ষণ মণ্ডপত স্থাপন কৰা মানৱ প্ৰতিমা। আনহাতে বৰষুণৰ বাবে মণ্ডপ নিৰ্মাণত কিছু স্থবিৰতা অহাৰ বাবে পঞ্চমীৰ দিনাও দ্ৰুতগতিত চলিল পূজা মণ্ডপৰ কাম। নাৰেঙ্গীৰ এই পূজা মণ্ডপত ৰামকথা প্ৰতিফলন কৰি মণ্ডপ নিৰ্মাণৰ কাম খৰতকীয়া কৰিলে মণ্ডপৰ নিৰ্মাণ কৰ্মীসকলে। ডিব্ৰুগড় চহৰতো প্ৰতি বছৰে সৃষ্টিশীলতাৰ পৰিচয়েৰে আটক ধুনীয়া মণ্ডপ নিৰ্মাণ কৰে পূজা কমিটিসমূহে। এইবাৰো পূৰ্বৰ সুনাম ৰক্ষা কৰিবলৈ যত্নপৰ হৈ পৰিছে বিভিন্ন পূজা কমিটিয়ে। টকৌপাত, বাঁহবেত আৰু বাদামৰ বাকলিৰে মণ্ডপ আৰু প্ৰতিমা নিৰ্মাণ কৰি চমক দেখুৱাইছে ধেমাজিৰ চিলাপথাৰৰ নৱজ্যোতি পূজা ক্লাবে। 4.5 লাখ টকাৰ ওচৰা ওচৰি পূজাখন ভালকৈ হৈ যাওক বুলি যোৱাবাৰো ভাল আমি থাৰ্ড পজিশ্যন পাইছিলোঁ পূজা, আৰু এইবাৰো ভালকৈ আমি পূজাটো কৰিবলৈ বিচাৰিছোঁ। বিভিন্ন সামগ্ৰী আমাৰ যেনেকৈ পেণ্ডেলত বাদাম লগোৱা হৈছে, বাদাম, টকৌপাত আৰু বিভিন্ন ধৰণৰ কলাকৃতি কৰি কিনে আমি পূজাটো এইবাৰ ভালে ভালে কৰিম বুলি আশা কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।